এক ভয়ংকৰ না দুৰ্ঘটনা নিশ্চয়কৈ নিউজ এইটিন অসমৰ ডিজিটেল আৰু ইউটিউবৰ গোৱালপাৰাৰ শিমলীত এক নাও এগৰাকী এটা পৰিয়াললৈ চাৰিগৰাকীকৈ লোক মৃত্যুমুখত পৰাৰ লগতে আন এগৰাকী লোক মুঠতে পাঁচজনকৈ লোক সন্ধানহীন পৰিছিলে প্ৰথম অৱস্থাত কালিয়ে তিনিজনক মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হল আজি ৰাতিপুৱাৰ ভাগত এছ ডি আৰ এফে এজন লোকৰ মৃতদেহ উদ্ধাৰ কৰিলে এতিয়া এতিয়াও উদয় সরকার নামের লোকজন এটিও সন্ধানী হয়ে আছে এস ডি আর এফে নাওরে উদ্ধার অভিযান চলাইছে এস ডি আর এফর দুবার পানীত ডুবি এতিয়াও অভিযান চলাই আছে স্থানীয় ৰাইজে স্থানীয় যি নাৱেৰে এই অভিযান চলোৱা দেখিবলৈ পাইছো আৰু ইয়াতে যে সামগ্ৰিক পৰিৱেশ মোৰ সহযোগে দেখুৱাব সকলো আহি আচলতে এই অঞ্চলৰ সকলোৱে আহি ইয়াতে কিছু সময় ৰৈছে অধিক আগ্ৰহেৰে ৰৈ আছে যে মৃতদেহটো হয়তো লাভ কৰিব মৃতদেহটো হয়তো দেখিবলৈ পাব আৰু এইখিনিতে মই এটা কথা উল্লেখ কৰিব বিচাৰিম এই মুহূৰ্তত কিছু খবৰ আহি পৰিছে আমাৰ হাততে যদিও বা নিশ্চিত তথ্য সেয়া নহয় বা নিশ্চিত খবৰ নহয় অসমৰ মুখ্যমন্ত্ৰী গৰাকী কিছু সময় পিছতে ইয়াতে আহি উপস্থিত হোৱা কথা সেয়া নিশ্চিত কথা তথ্য আমাৰ হাতত নাই যদিও কিন্তু এক সূত্ৰৰ পৰা আমি সেই তথ্য আমি লাভ কৰিছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো কিছু সময় পিছতে এই স্থানত আহি উপস্থিত হ'ব যি পৰিয়ালটো দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰিব আৰু এই যি পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে এয়া পৰিৱেশ হৈছে শিমলীয়তলা যিটো জলাশয় যিটো জলাশয়ত না দুৰ্ঘটনা সংঘটিত হৈছিলে সেই দুৰ্ঘটনাটো সংঘটিত হোৱা স্থানতে এতিয়া এছ ডি আৰ এফে অভিযান চলাইছে স্থানীয় লোকে অভিযান চলাইছে লোকে লোকাৰণ্য হৈ পৰিছে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে এই অঞ্চলত আৰু সকলোৱে আচলতে মানি ল'ব পৰা নাই গোটেই ঘটনাটো হঠাৎ যি ধৰণে সংঘটিত হৈ গ'ল এখন নাৱত এখন টুলুঙা নাৱত ছাব্বিছজনকৈ লোকে কি কাৰণত যাত্ৰা কৰিব লগা হ'ল তাক লৈও কিন্তু প্ৰশ্ন উত্থাপিত হৈছে কাৰণ মৃতদেহটো সৎকাৰ কৰিবলৈ যোৱা সময়তে সেইখন নাৱতে দুটা ভাগত বিভক্ত হৈ পেলাই মানুহখিনি সৎকাৰ কৰিবলৈ গৈছিলে কিন্তু সৎকাৰ কৰি উভতি অহা সময়তে এখন নাৱতে কিহৰ কাৰণে ইমান গৰাকী লোক উঠিলে বা কিহৰ কাৰণে এই পাৰ হ'ব লগা হ'ল তাক লৈ কিন্তু প্ৰশ্ন উত্থাপিত হৈছে আৰু একাংশ স্থানীয় লোকে অভিযোগ কৰিছে যে এই যিটো অঞ্চল মানুহ যেতিয়া মৃত্যুমুখত পৰে শ্মশানলৈ লৈ যাব লগা হয় তেতিয়াহ'লে ছটা মাহে বছৰটো ছটা মাহে এইটো অঞ্চলত নাৱৰে মৃতদেহ সৎকাৰ কৰিবৰ কাৰণে যাব লাগে আৰু ছটা মাহে আচলতে খোজকাঢ়ি যাব পাৰি অৰ্থাৎ শ্মশানলৈ যাব কাৰণে এটা পথ নাই যাক লৈ কিন্তু উন্নয়নৰ কথাও প্ৰশ্ন উত্থাপিত নোহোৱা নহয় সামগ্ৰিক পৰিৱেশ মই সহযোগীয়ে দেখুৱাই যাব তাৰ মাজে মাজে মই কথা পাতিব কাৰণেও যত্ন কৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজৰ এই দৰ্শকসকলৰ জ্ঞাত মই পুনৰবাৰ কব বিচাৰিম কালি অভিশপ্ত এটা দিন আছিলে অভিশপ্ত এটা জলাশয় যিটো জলাশয়ত এখন নাৱৰ দুৰ্ঘটনা হল নাৱৰ দুৰ্ঘটনাকৈ লোক আছিলে টুলুঙা নাওখনত আৰু ছাব্বিশজনকৈ লোকৰে পাঁচজনকৈ লোক মৃত্যুমুখত পৰাটো প্ৰায় নিশ্চিত হৈ পৰিছে চাৰিজনৰ মৃতদেহ এতিয়ালৈকে উদ্ধাৰ হৈছে এজন যদিও বা উদ্ধাৰ কৰিব পৰা নাই তাতে যিগৰাকী অঞ্জনা চৰকাৰ বুলি মহিলা এগৰাকী মৃত্যুমুখত কৰিছিলে এই অঞ্জনা চৰকাৰক সৎকাৰ কৰিবলৈ গৈ উভতাৰ পথতে এইটো ঘটনা মৰ্মান্তিক ঘটনাটো সংঘটিত হল আৰু যিগৰাকী মৃত মহিলা অঞ্জনা চৰকাৰ অঞ্জনা চৰকাৰৰ স্বামী আহ এতিয়া উদয় চৰকাৰ এতিয়াও সন্ধানীন হৈ আছে ভাতৃ গৌৰাংগ মালাকাৰৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে ভাগিন জিদ কৰ্মকাৰৰ মৃতদেহ এতিয়ালৈকে উদ্ধাৰ উদ্ধাৰ কৰিব লগা উদ্ধাৰ হৈছে আহ সুজন মালাকাৰ বুলি এজন আছিলে সম্পৰ্কীয় ভাতৃ তেখেতকো উদ্ধাৰ কৰিব পৰা হৈছে কিন্তু উদয় চৰকাৰক এতিয়ালৈকে উদ্ধাৰ কৰিব পৰা হোৱা নাই স্থানীয় লোকসকল অধিক আগ্ৰহৰে ইয়াতে আছে মৃতদেহটো আহিব কিন্তু চাৰিওফালে কেৱল সকাকুল পৰিৱেশ দেখিবলৈ পোৱা হৈছে যথেষ্ট দুখ লগা এক ঘটনা নহয় জানো আপোনালোকৰ কি কব কেনেকে হল কি শুনিছে আমিতো মানে দেখিলো যি ঘটনা ঘটিল তাত বেয়া লাগিলো ডুবি গল পাঁচজন মানুহ মৰিল আপোনালোকে এইটো অঞ্চলত আগে বেছি এনেকুৱা ডাঙৰ কথা কথা প্ৰথম মৰিছিলে তিনিজন মৰিছে এইখিনিতে মৰিছে আগতে তেনেকুৱা নিশ্চয়কে কোনোবা এজন আছিলে মই কথা পাতিব বিচাৰিম কোনোবা এজন আছিলে যেতিয়া এটা নাৱত আছিল ছাব্বিশজন মানুহ আছিল ছাব্বিশ জনৰ ভিতৰত বিশজন মান উঠি আহিছে হা আৰু ছয় জন পানীত ডুবি গেল ডুবি যোৱাৰ পিছত বাকী চাৰিজন উদ্ধাৰ হৈছে আৰু দুজন উদ্ধাৰ কৰিছে আৰু কালিৰে পৰা আমি এই যি খবৰ দৰ্শকসকলক দিয়াৰ কাৰণে চেষ্টা কৰিছো আচলতে কি ধৰণে এক মৰ্মান্তিক অতি দুখ লগা অতি ভয়ংকৰ এই না দুৰ্ঘটনাটো সংঘটিত হল যিহেতু দেখিবলৈ পোৱা গৈছে ৰাজ্যত চাৰিওফালে কেৱল পানী আৰু পানী দেখিবলৈ পোৱা গৈছে জলাশয়সমূহ উপচি পৰিছে নৈ উপনৈসমূহ উফন্দি উঠিছে ধাৰাষাৰ বৰষুণ আৰু তাৰ ফলতে এখন মুকলি পথাৰ আছিলে মুকলি পথাৰৰ মাজতে আছিলে ইটা ভাট আৰু কিছু পুখুৰী আৰু প্ৰকাণ্ড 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 দ যথেষ্ট দ এই পুখুৰীসমূহত আচলতে নাওখন সোমাই পৰা বুলি আমি খবৰ লাভ কৰিছোঁ আৰু সেই স্থানতে এছ ডি আৰ এফে দুখনকৈ নাৱেৰে এই অভিযান চলাই আছে সমান্তৰালভাৱে কিন্তু স্থানীয় লোকসকলেও স্থানীয় নাৱেৰে উদ্ধাৰ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিলে গৌৰাংগ মালাকাৰৰ যি মৃতদেহ সেয়া আজি ৰাতিপুৱাৰ ভাগতে এছ ডি আৰ এফে যেতিয়া প্ৰথমবাৰৰ অভিযানৰ কাৰণে স্থানৰ সেই স্থানলৈ ৰাওনা হৈছিলে তেতিয়াই আচলতে পাঁচ মিনিটৰ ভিতৰতে গৌৰাংগ মালাকাৰৰ মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে তেতিয়াই ভাবিছিলে হয়তো উদয় চৰকাৰৰ মৃতদেহটো অতি সোনকালে এছ ডি আৰ এফে উদ্ধাৰ কৰিব কিন্তু এতিয়ালৈকে উদয় চৰকাৰৰ মৃতদেহটো কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু তাকে লৈ কিন্তু যথেষ্ট উৎকণ্ঠাৰে আচলতে লোকসকল ইয়াতে থকা দেখিবলৈ পাইছো আৰু ইয়াৰ পূৰ্বেও এইটো অঞ্চলত যদিও বা নাও দুৰ্ঘটনা হোৱা নাই কিন্তু কেইবাবাৰো কেইবাজনো লোক মৃত্যুমুখত পৰিছে সেয়া নাৱৰ পৰা পৰিয়েই হওক বা যিকোনো কাৰণতে হওক এইটো স্থানত কিন্তু এই দুৰ্ঘটনা বা মানুহ মৃত্যুমুখত পৰাটো কোনো নতুন কথা নহয় এইটো অঞ্চলত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈয়ে আছে কিন্তু এই বৃহত্তৰ শিমলীতলা অঞ্চলত নাও দুৰ্ঘটনাৰ কথা যদি কওঁ আমি না দুৰ্ঘটনা হৈ যদি মৃত্যুমুখত পৰা কথা কওঁ তেতিয়াহ'লে এইটোৱে প্ৰথম ঘটনা হ'ব যিটো ঘটনাত পাঁচজনকৈ লোক মৃত্যুমুখত পৰা বুলি এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে যদিওবা চাৰিজনৰ মৃতদেহ উদ্ধাৰ হৈছে এগৰাকী লোকৰ মৃতদেহ এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই কিন্তু তেখেতে যে জীৱিত তাকৈ কোনো মানি ল'ব খোজা নাই কিন্তু যথেষ্ট সকাকূল পৰিৱেশ সকলোৱে আচলতে ইয়াতে আহি খাহ খাই থোৱা দেখিবলৈ পাইছোঁ আৰু এনেধৰণে এছ ডি আৰ এফৰ যিসমূহ বাহন তেখেতসকলে ইয়ালৈ আহিছে ৰাতিপুৱাৰে পৰা যি অভিযান এই অভিযান চলাই থকা আমি দেখিবলৈ পাইছোঁ অতি মৰ্মান্তিক অতি শোকাকূল পৰিৱেশ দেখিবলৈ পোৱা গৈছে কিছু সময় পূৰ্বে মৃত মহিলাগৰাকী যিসকল পৰিয়ালৰ লোক সেই পৰিয়ালৰ লোকসকল ইয়াতে আহি উপস্থিত হৈছিলে কিন্তু এই মুহূৰ্তত তেখেতসকলক আমি ইয়াতে প্ৰত্যক্ষ কৰা নাই যিহেতু এটা পৰিয়ালৰে পাঁচজনকৈ লোক চাৰিজনকৈ লোক মৃত্যুমুখত পৰিলে তাক লৈ কিন্তু যথেষ্ট আচলতে শোকাকুল হৈ পৰিছে সকলো পৰিয়ালৰ লোকেই হওক বা গাঁওখনৰ লোকেই হওক স্থানীয় লোকেই হওক সকলোৱে কিন্তু থকাকূল এক পৰিৱেশৰ মাজত ইয়াতে আছে আৰু সকলোৱে আচলতে এতিয়া এটা কথাই কৈছে যে অতি সোনকালে উদয় চৰকাৰ যিগৰাকী উদয় চৰকাৰ অঞ্জনা চৰকাৰৰ মৃতদেহ সৎকাৰ কৰিব গৈছিলে অঞ্জনা চৰকাৰৰ স্বামী অঞ্জনা চৰকাৰৰ যি স্বামী উদয় চৰকাৰৰ ঘৰ হৈছে গুৱাহাটীৰ মালিগাঁৱত আৰু মালিগাঁৱৰ পৰা যোৱাকালি তেখেতে এই স্থানত আহি উপস্থিত হৈছিলে আৰু এই স্থানত উপস্থিত হৈয়ে আহ মৃতদেহ সৎকাৰ কৰিবৰ কাৰণে নাৱৰে ৰাওনা হৈছিল শ্মশানলৈ আৰু মৃতদেহ সৎকাৰ কৰি উভতি অহাৰ সময়তে যিটো ঘটনা সংঘটিত হল অতি মৰ্মান্তিক অতি কব লাগিব অতি দুৰ্ভাগ্য়জনক ঘটনা যোৱাকালি মইও আছিলো উম যোৱাকালি তিনিজনকৈ মৃতদেহ আছিলে নেকি মই নাৱত নাছিলো যোৱাকালি তিনিজন যেতিয়া মৃতদেহ উদ্ধাৰ হয় সেই মুহূৰ্তত মই আছিলো আহ চাৰিটামান বজাত তিনিজনকৈ মৃতদেহ উদ্ধাৰ হৈছে আৰু আজি ৰাতিপুৱা এজনৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু এজন এতিয়ালৈকে আহ এছ ডি আৰ বাহিনীয়ে উদ্ধাৰ অভিযান চলাই আছে আমাৰ এই অঞ্চলত এক মানে শোকাগোল পৰিৱেশে বিৰাজ কৰিছে এই অঞ্চলত এটা পৰিয়ালৰে চাৰিজনকৈ লোক মৃত্যুমুখত পৰা একদম দুৰ্ভাগ্যজনক কথা নিজৰ সহধৰ্মিণীক আজি শ্মশানত আহ তেওঁৰ যি সৎ কাম কৰি উভতি অহাৰ সময়ত নিজেও প্ৰাণ দিব লগা হল ইয়াতকে আৰু মৰ্মান্তিক ঘটনা আৰু হব নোৱাৰে আৰু আমি জানিব পাৰিছো এই যে উদয় চৰকাৰ আৰু অঞ্জনা চৰকাৰ উদয় চৰকাৰ আৰু অঞ্জনা চৰকাৰৰ যিগৰাকী জ্য়েষ্ঠ পুত্ৰ এই জ্যেষ্ঠ পুত্ৰ কিন্তু গুৱাহাটীৰ পাণ্ডুত ব্ৰহ্মপুত্ৰত পানীত পৰিয়ে মৃত্যু মুখত পৰিছিলে হয় সেইটো সেইটো মই গম পোৱা নাই মানুহৰ মুখে মুখে শুনিছো এই আৰু এইটো অঞ্চলতো এনেকুৱা ডাঙৰ নাও দুৰ্ঘটনা ইয়াৰ আগতে ইয়াৰ আগতে এনেকুৱা এইটো অঞ্চলত হোৱা নাছিল আৰু এইয়ে প্ৰথম নাও দুৰ্ঘটনাত

দূৰ হওক দুৰ্গতি নহওক বুলি অসমীয়াত এষাৰ কথা আছে আৰু সেই কথাষাৰে যেন এতিয়া ফলিয়ালে কাৰণ যিফালেদি ৰাওনা হৈছিলে শ্মশানৰ পৰা উভতি আহোঁতে সেইটো শ্বৰ্টকাট এটাৰ পথ আছিলে কিন্তু অতি ভয়ংকৰ পথ আছিলে আৰু দ পুখুৰী তাত মাজত আছিলে কিন্তু তাৰ সলনি যদি অন্য এটা পথ এই লোকসকলে ল'লহেঁতেন তেতিয়াহ'লে কিন্তু চাগে এই দুৰ্ঘটনটো সংঘটিত নহ'লহেঁতেন কাৰণ তাত পানী যথেষ্ট কম আছিলে কিন্তু সেইটো কথাই যেন এতিয়া প্ৰতিফলিত হৈছে দূৰ হওক দুৰ্গতি নহওক বুলি কথাষাৰ জিকাৰ আছিলে আচলতে শ্বৰ্টকাট কৰিব গৈ ও ওচৰেৰে আহিব গৈ এই গোটেই মৰ্মান্তিক ঘটনাটো সংঘটিত হ'ল আহ সঁচাকৈ মৰ্মান্তিক অতি কৰোণ এগৰাকী লোকৰ সন্ধান এছ ডি আৰ এফে এতিয়াও চলাই আছে